সাত বজালৈকে সুনীল গগৈৰ পত্নী আৰু পুত্ৰক জেৰা চলোৱা হৈছিলে কিন্তু এই মুহূৰ্তত আন এটা খবৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ যে এই যি লখিমপুৰৰ যি ভয়ংকৰ কাণ্ড তাক লৈ যিটো আৰক্ষীয়ে এটা প্ৰতিবেদন প্ৰস্তুত কৰিছে সেই প্ৰতিবেদনসহ বৰ্তমান লখিমপুৰৰ আৰক্ষী অধীক্ষক অপৰ্ণা নটৰাজন বৰ্তমান গুৱাহাটীত বাহৰ পাতিছে অৰ্থাৎ তেওঁ যোৱাকালি চি আই ডিক কেইবাগৰাকীও শীৰ্ষ বিষয়াকটো সাক্ষাৎ কৰাৰ আমি খবৰ লাভ কৰিছোঁ ডি জি পি গৰাকীক তেওঁ সাক্ষাৎ কৰিছে কিন্তু শেহতীয়াকৈ যদি আমি চাওঁ তেতিয়াহ'লে আজিৰ দিনটোত আটাইতকৈ আৰক্ষীৰ বাবে ডাঙৰ প্ৰত্যাহ্বানমূলক হ'ব কাৰণ সুনীল গগৈৰ শেহতীয়া অৱস্থিতি বা তেওঁ এই মুহূৰ্তত জীৱিত নে মৃত এই ধৰণৰ বিষয়ৰ মাজত কিন্তু আৰক্ষীয়ে এক প্ৰকাৰ বিপঙত পৰা আমি দেখিবলৈ পাইছোঁ কিন্তু যোৱাকালি প্ৰায় পঁচিছজনীয়া এটা আৰক্ষীৰ দলে যিদৰে সুনীল গগৈৰ বাসগৃহত অভিযান চলাইছিলে অভিযান চলাই তেওঁৰ ঘৰৰ পৰা কেতবোৰ মূল্যবান সামগ্ৰী আৰক্ষীয়ে জব্দ কৰিছে আমি দেখুৱাইছিলো যে কিদৰে ভিডিঅ'গ্ৰাফীৰ সহায়ত আহ লখিমপুৰ আৰক্ষীয়ে সুনীল গগৈৰ বাসগৃহত উপস্থিত হৈছিল সুনীল গগৈৰ এটা পেন ড্ৰাইভ আৰক্ষীয়ে উদ্ধাৰ কৰিছিল সুনীল গগৈ যিদৰে ঠিকা কামত তেওঁ ই হোৱাৰ খবৰ আমি জনাইছিলো যে প্ৰায় ডেৰ কোটি টকীয়া যিটো ঠিকাৰ কাম কৰি আছিলে সেই ঠিকাত ব্যৱহৃত কেতবোৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে এটা পেন ড্ৰাইভ আৰু পুষ্পা গগৈৰ যি সুনীল গগৈৰ পত্নী পুষ্পা গগৈৰ কেইবাখনো পান কাৰ্ড আধাৰ কাৰ্ড আৰু ভোটাৰ আই ডি কাৰ্ড আৰক্ষীয়ে উদ্ধাৰ কৰিছিলে পুনৰ কম যে অঞ্জন ডেকা আছে মোৰ লগত এই মুহূৰ্তত ঢকুৱাখনৰ থানাৰ পৰিৱেশ দেখুৱাব আমি কিছু ভাষ্য শুনাইছিলোঁ যে সুনীল গগৈৰ পত্নীয়ে কৈছে যে একেইখিনি কথা আৰক্ষীয়ে তেওঁলোকক সুধি আছে অৰ্থাৎ যোৱাকালি যি ধৰণৰ প্ৰশ্নৰ তেওঁলোকৰ সন্মুখীন হৈছিলে সেই একেই ধৰণৰ হয়তো পৰিৱেশ এটাৰ সন্মুখীন হোৱা পুনৰ আজি তেওঁলোক ঠিক দহ বজাৰ লগে লগে তেওঁলোকক থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিলে আৰু একেই সময়তে যোৱাকালিও আমি একেই দৃশ্য দেখিছিলোঁ আৰু আজিও সেই বৃহস্পতিবাৰেও পুনৰ দহ বজাত তেওঁলোকে আহি থানাত উপস্থিত হৈছে পুত্ৰক আমি দেখিছিলোঁ পুত্ৰই কৈছে যে যোৱাকালি দেউতাৰ এটা পেনড্ৰাইভ আৰক্ষীয়ে লৈ আহিছে অৰ্থাৎ সেই পেনড্ৰাইভটোত কি আছে এনেকুৱা কি ধৰণৰ আপত্তিজনক নথি সেই পেনড্ৰাইভটোত মজুত আছে হয় আৰক্ষীয়ে নিশ্চয় অনুসন্ধানত তেওঁলোকৰ এটা পাৰ্ট হিচাপে তেওঁলোকে বিবেচনা কৰিব কিন্তু কওঁ যে যি সময়ত লখিমপুৰৰ তেনে সময়তে এই জাহাংগীৰৰ নিশংঘ হত্যাকাণ্ডৰ যিটো প্ৰতিবেদন বা যি আৰক্ষীয়ে যিখিনি তথ্য এই মুহূৰ্তলৈকে লাভ কৰিছে সেই প্ৰতিবেদন লৈ কিন্তু বৰ্তমান লখিমপুৰৰ এছ পি অপৰ্ণা নটৰাজন বৰ্তমান গুৱাহাটীত তেওঁ বাহৰ পাতিছে আমি যোৱাকালি যি খবৰ লাভ কৰিছিলো যে দৰ্শকসকলক পুনৰ মই জনাব বিচাৰিছো যে চি আই ডিৰ শীৰ্ষ বিষয়াক সাক্ষাৎ কৰিছে ডি জি পিক সাক্ষাৎ কৰিছে আৰু আজিও আমি যদি লক্ষ্য কৰোঁ তেতিয়াহ'লে প্ৰায় দুপৰীয়াৰ ভাগত পুনৰ আজি ডি জি পিক সাক্ষাৎ কৰাৰ সম্ভাৱনা আছে গতিকে কম যে লখিমপুৰৰ এই হত্যাকাণ্ডৰ ঘটনাই পুনৰ বিভিন্নজন লোকক পুনৰ চিন্তা কৰিবলৈ বাধ্য কৰাইছে যে কি ধৰণে এটা নিঃসংগ হত্যাকাণ্ড সংঘটিত হ'ল কাৰণ ৰাজ্য জোকাৰি যোৱা মই পুনৰ কৈছোঁ প্ৰথম অৱস্থাত ভাবি লোৱা হৈছিল যে সুনীল গগৈক অতি নিঃশংসভাৱে হত্যা কৰা হৈছিল কিন্তু পিছলৈ যদি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে সুনীল গগৈৰ পৰিৱৰ্তে হায়দৰাবাদৰ পৰা অহা যিটো সেই ডি এন এ প্ৰতিবেদন সেই প্ৰতিবেদনত এক প্ৰকাৰ সেই বিষয়টো চূড়ান্ত হৈছিল যে জাহাংগীৰ নামৰ এজন লোককহে লোকৰহে মৃতদেহটো উদ্ধাৰ কৰা হৈছিল অৰ্থাৎ যিটো প্ৰাথমিক যি অনুসন্ধান আৰক্ষীয়ে কৰিছিলে যে বা আমি প্ৰথম ওঠৰটা দিন আমি লক্ষ্য কৰিছিলোঁ যে প্ৰথম ওঠৰটা দিন আৰক্ষীয়ে এই সমগ্ৰ ঘটনাটোক লৈ তেওঁলোকে যিদৰে সুনীল গগৈৰ মৃতদেহ বুলি তেওঁলোকে সমগ্ৰ তদন্ত প্ৰক্ৰিয়া তেওঁলোকে আগবঢ়াইছিল কিন্তু পচোৱা পিছৰ পৰিৱেশত আমি লক্ষ্য কৰিছিলোঁ যে যেতিয়া জাহংগীৰৰ এই মৃতদেহটো হোৱা বুলি এক প্ৰকাৰ নিশ্চিত হৈ পৰিছিল তেতিয়াই সুনীল গগৈৰ প্ৰাসংগিকতা কিছু অধিক গুৰুত্ব পোৱা আমি দেখিবলৈ পালোঁ ওঠৰটা দিন ধৰি আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ তদন্ত কিছু লেহেমীয়া গতিৰে তেওঁলোকে আগবাঢ়িলেও ঊনৈছ নম্বৰ দিনটোত লখিমপুৰৰ এছ পি গৰাকীয়ে লখিমপুৰৰ সদৰৰ পৰা তেওঁলোকে সংবাদমেল সম্বোধন কৰিছিলে আৰু ঠিক আজি যোৱাকালিৰ দিনটো যদি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে লখিমপুৰ আৰক্ষীয়ে পূৰ্বতকৈ দুখোজ কিন্তু আগুৱাই তেওঁলোকে তদন্তৰ প্ৰক্ৰিয়া তেওঁলোকে আৰম্ভ কৰিছে তাৰ মুহূৰ্তত পুনৰ ক'ম যে অতি নিশংস এটা হত্যাকাণ্ড এজন লোকক প্ৰথমে হত্যা কৰা হ'ল ডিঙি শিৰচ্ছেদ কৰা হ'ল অৰ্থাৎ চিহ্নমুণ্ড বৰ্তমানো আৰক্ষীয়ে বিচাৰি পোৱা নাই তেনে সময়তে এটা মৃত লোকৰ হাত ভৰি কাটি বিভিন্ন কেমিকেল সামগ্ৰীৰে মৃতদেহটো জ্বলাই দিয়াৰ নিচিনা ঘটনা সংঘটিত হ'ল আৰু সেই ঘটনাৰ পিছতে সেই মৃতদেহ সেই জল যিটো জুইত দগ্ধ যিটো মৃতদেহ সেই মৃতদেহটো এক প্ৰকাৰ মানি ল'বলৈ বাধ্য হৈছিল সুনীল গগৈৰ পৰিয়ালে যে হয় সেয়া সুনীল গগৈৰ মৃতদেহ আছিল কিন্তু তেনে সময়তে কিন্তু পুনৰ কৈছোঁ যে সমগ্ৰ বিষয়টোক লৈ সুনীল গগৈৰ পুত্ৰই যিদৰে এটা ভিডিঅ'গ্ৰাফী কৰিছিল যিটো পিতৃৰ মৃতদেহৰ সন্মুখত থাকি তেওঁ যিটো ভিডিঅ' ৰেকৰ্ডিং কৰিছিলে সেই ক্ষেত্ৰতো কিন্তু আৰক্ষীয়ে এক প্ৰকাৰ সন্দেহৰ তেওঁলোকৰ আৱৰ্তনলৈ আহিছিল সমগ্ৰ ঘটনা তাৰপিছত আমি কওঁ যে সুনীল গগৈৰ মৃতদেহ নহয় অৰ্থাৎ সুনীল গগৈ ক'ৰবাত আত্মগোপন কৰিছে নতুবা ক'ৰবাত পলাই আছে নতুবা সুনীল গগৈয়ে বৰ্তমান ক'ত জীৱিত নে মৃত অৱস্থাত আছে সেয়াও কিন্তু আৰক্ষীয়ে এই মুহূৰ্ততে ডাঙৰ প্ৰত্যাহ্বানৰ তেওঁলোক সন্মুখীন হৈছে ঠিক একেদৰে জাহেংগীৰৰ যিটো চিহ্নমুণ্ড সেয়াও কিন্তু এই মুহূৰ্তত আৰক্ষীয়ে উদ্ধাৰ কৰিব পৰা নাই তাৰ লগে লগে লখিমপুৰৰ এছ পি গৰাকীৰ নিৰ্দেশত এই মুহূৰ্তত ঢকুখানা আৰক্ষী থানাত এটা নতুন গোচৰ ৰুজু কৰা হৈছে সেই গোচৰটোত কৈছোঁ যে ফৰ্টি এইট অব্লিক টু জিৰ' টু ফ'ৰ নাম্বাৰৰ যিটো ৰেজিষ্টাৰ হোৱা নাম্বাৰ কেছ নাম্বাৰ সেই কেছটোৰ ভিত্তিত চাৰিটা আই পি চি সংযোজন কৰা হৈছে আটাইকেইটা জামিনবিহীন গোচৰ আৰু গোটেইকেইটা গোচৰৰ ভিত্তিত আৰক্ষীয়ে পুনৰ নতুনকৈ এই কেছৰ ফাইল তেওঁলোকে খুলিছে পুনৰ কৈছোঁ লখিমপুৰৰ এছ পি বৰ্তমান গুৱাহাটীত বাহৰ পাতিছে তেনে সময়ত আৰু অধিক কিদৰে তদন্তৰ প্ৰক্ৰিয়া আগবাঢ়ে সেয়াও আমি নিশ্চয় পৰৱৰ্তী প্ৰতিবেদনসমূহত আমি জনাই যাবলৈ চেষ্টা কৰিম কিন্তু বহু আকৰ্ষণীয় হৈ পৰিছে লখিমপুৰ কাণ্ডৰ এই ঢকুৱাখানাৰ সমগ্ৰ ঘটনা কাৰণ প্ৰতিটো মুহূৰ্ততে প্ৰতিটো মুহূৰ্ততে কৈছোঁ একো একোটা নতুন নতুন পাক দেখিবলৈ পোৱা গৈছে যোৱাকালি আমি দেখিছিলোঁ সুনীল গগৈৰ বাসগৃহত কিদৰে বিশ পঁচিছজনী এটা আৰক্ষীৰ দলে অভিযান চলাইছিল আৰু অভিযান চলোৱাৰ পিছত কেতবোৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ তেওঁলোকে উদ্ধাৰ কৰিছিল আজি পুত্ৰই নিজ মুখে এটা কথা স্বীকাৰ কৰিছে আমি তেওঁক প্ৰশ্ন কৰিছিলোঁ যে তেওঁলোকৰ ঘৰৰ পৰা আৰক্ষীয়ে কি কি উদ্ধাৰ কৰিছে তেতিয়া তেওঁ কৈছে পাপাৰ এটা পেনড্ৰাইভ আৰক্ষীয়ে উদ্ধাৰ কৰিছে অৰ্থাৎ সেই পেনড্ৰাইভটোত কি আছে আৰক্ষীয়ে এইসমূহ দিশ তেওঁলোকে এক প্ৰকাৰ তদন্তৰ মাজেৰে তেওঁলোকে সমগ্ৰ বিষয়টোত তেওঁলোকে আগবাঢ়িব বিচাৰিছে কাৰণ পুনৰ কৈছো যে যোৱা ওঠৰ বা ঊনৈছটা দিন ধৰি লখিমপুৰ আৰক্ষী কিছু বেকফুটত আছিলে কিছু তেওঁলোকে পিছ পৰি আছিল কিন্তু যোৱাকালিৰ পৰা যেতিয়া আমি সমগ্ৰ ঘটনাৰ নতুন নতুন পাক দেখিবলৈ সক্ষম হৈছোঁ তেতিয়াৰ পৰা তেওঁলোকে কিছু দুখ আগত থাকি তেওঁলোকে সমগ্ৰ ঘটনাৰ তেওঁলোকে তদন্ত আৰম্ভ কৰিছে আৰু এই মুহূৰ্তত আমি বিশেষ এই ফেচবুক আৰু ইউটিউব লাইভৰ জৰিয়তে আমি ঢকুৱাখানৰ সেই নিশংস কাণ্ডৰ আমি সবিশেষ পষ্টমৰ্টম দৰ্শকসকলক জনাই আছোঁ ইতিমধ্যে আমি নিউজ এইট্টিনৰ টিভিৰ প্লেটফৰ্মত আমি সেইসমূহ খবৰ আমি বিস্তৃতভাৱে পষ্টমৰ্টম কৰি আছো গতিকে প্ৰতিটো মুহূৰ্তত নতুন খবৰ থাকিব আপোনালোকে বিভিন্ন খা খবৰ আৰু এই ঢকুৱাখানা কাণ্ডৰ নতুন আপডেট জানিবলৈ আপোনালোকে চাই থাকিব নিউজ এইট্টিন অসম নৰ্থ ইষ্ট এই মুহূৰ্তত মই দীপাং আৰু মোৰ সহযোগী চিনিয়ৰ ভিডিঅ' জাৰ্ণেলিষ্ট ৰঞ্জন ডেকাৰ সৈতে লখিমপুৰৰ পৰা বিদায় লৈছো বিভিন্ন খা খবৰ আৰু বাতৰিৰ বাবে আপোনালোকে চাই থাকিব নিউজ এইটিন